চাকৰি বিচাৰি হাবাথুৰি খাই আপুনি যদি দুশ্চিন্তাত কটাইছে তেন্তে এতিয়া আৰু সেই সময় উকলিল। ব্যৱসায়ৰ যোগেদি আত্মনিৰ্ভৰশীল হৈ জীৱন সুন্দৰ কৰক, চাকৰিয়ালতকৈ দুগুণে উপাৰ্জন কৰক, মাত্ৰ এটা ঋণ লৈ। বন্ধন বেংক আছে আপোনাৰ কাষত। প্ৰথমে 1000 টকা, তাৰপিছত 1,00,000 টকা, সপোনবোৰ যেন ক্ৰমাৎ দিঠক হ'ব ধৰিছে। সফলতাৰ শিখৰলৈ অন্তহীন যাত্ৰা তেওঁলোকৰ। থমকিব নোখোজে এই সকল সপোন পিয়াসী। এই যাত্ৰা যেন চিৰযুগমীয়া, নাই দুশ্চিন্তা, নাই হাবাথুৰি। জীৱনত যি পাইছে সেয়াই তেওঁলোকক দিছে প্ৰাপ্তি, মুখত বিৰিঙিছে হাঁহি। চাকৰি বিচাৰি এওঁলোকে আৰু হাহাকাৰ নকৰে, কিয়নো বন্ধন বেংক আছে এওঁলোকৰ সাহস হৈ। প্ৰথমে লৈছিল 1000 টকাৰ লোন, এতিয়া লয় 1,00,000 টকা পৰ্যন্ত। ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তত কুটুহা শাখাৰ বন্ধন বেংকে ঋণ প্ৰদান কৰি নিবনুৱাক বিলাইছে হাঁহি। গেলামালৰ দোকান, গাহৰি ফাৰ্মৰ জৰিয়তে স্বাৱলম্বিতা। গোটৰ পৰা পইচা লৈ আৰু এইবিলাক কাম কৰি আছোঁ। প্ৰথমতে দোকানখন আৰম্ভ কৰিলোঁ এইবিলাক বস্তু আনি। তাৰপাছতে আকৌ গাহৰি পালন কৰিলোঁ। গাহৰি পালন মই সেইভাৱে কৰি আছোঁ আৰু। আপুনি সুখীনে? বন্ধন সুখীয়ে বাৰু। ধূপ প্ৰস্তুত কৰিছে উচ্চ শিক্ষিতা মহিলাই। মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ আৰু এতিয়া বৰ্তমান ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা MA কমপ্লিট কৰিলোঁ। তাৰপিছত এতিয়া বন্ধন বেংকৰ পৰা মই পইচা লৈ বহুতখিনি কামত উপকৃত হ'ব বিচাৰিছোঁ, যাতে আমি দুজনীয়ে মিলি ধূপৰ ব্যৱসায় কৰিম বুলি আৰম্ভ কৰিছোঁ। আৰু ইয়াৰ পিছত আৰু আগুৱাই যোৱা আগুৱাই যোৱাবলৈ আশা কৰিছোঁ জানো কি হয়, যদিও দৰকাৰ হয় বন্ধন বেংকৰ পৰা আকৌ ল'ম বুলি ভাবিছোঁ। যদি ইয়াত উপকৃত হ'ব পাৰোঁ আমি আকৌ লৈ কৰিম বুলি ভাবিছোঁ। গোপালনেৰে ব্যৱসায় আৰম্ভ কৰি বৰ্তমান সফল ব্যৱসায়ী এইগৰাকী মহিলা। প্ৰথমত গাই দুজনী কিনিছিলোঁ। গাই দুজনী কিনি সেই এনেকুৱা পুহিলোঁ আৰু গাখীৰ চাখীৰ সেই বিক্ৰী কৰিছিলোঁ কৰোঁতে কৰোঁতে। আৰু পিছত পইচাটো যেনেকৈ বাঢ়ি গৈছে বন্ধনৰ পৰা, সেনেকৈ বিজনেছ কৰিব লাগে। সিয়ে দিছে লোন ল'মেই, মানে মই বন্ধনৰ পৰাই চলি আছোঁ, যেতিয়া মই বৰ্তমান বন্ধনৰ পৰাই চলিয়ে থাকিম আৰু। আচলতে সফলতা বুটলিবলৈ জানিলে বন্ধন বেংক হ'ব পাৰে আপোনাৰ জীৱনৰ লগৰী। মৰণৰ পৰা অংশুমান চাহু ৰিপৰ্ট, প্ৰথম খবৰ।